হয়, বর্তমান মই উপস্থিত আছো তাপতলাত। ইতিমধ্যে আজিৰ দিনটোত মৰিগাঁও জিলাত তিনিখনকৈ যি পানী যোগান আঁচনি, তিনিখনকৈ পানী যোগান আঁচনি আজি তিনিটা সমষ্টিত উদ্বোধন হ'ব একে সময়তে। আর জাগৰীত সমষ্টি, মৰিগাঁও সমষ্টি আৰু লাহৰিঘাট সমষ্টি। আৰু মই লাহৰিঘাট সমষ্টিৰ যিখন তাপতলাৰ যি পানী যোগান আঁচনি, এই পানী যোগান আঁচনিখনৰ শুভ উদ্বোধনৰ প্ৰাক মুহূৰ্তত মই ইয়াত উপস্থিত আছোঁ আৰু ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ। ইতিমধ্যে লাহৰিঘাট সমষ্টিৰ বিধায়ক ডাক্তৰ আছিফ নাজাৰ ইয়াত আহি উপস্থিত হৈছেহি আৰু খন্তেক সময়ৰ পাছতে তেখেতে এই যি আঁচনিখন শুভ উদ্বোধন কৰিব। আৰু আমি শুভ উদ্বোধন কৰাৰ প্ৰাকখনত তেখেতৰ পৰা আমি কিছু জানিবলৈ বিচাৰিম। হয়, কি ক'ব? চাওক, চৰকাৰে জল জীৱন মিছনৰ জৰিয়তে যি বিশুদ্ধ খোৱাপানীৰ ঘৰে ঘৰে যি বিশুদ্ধ নিৰ্মম খোৱাপানীৰ ব্যৱস্থা কৰি আছে, তাৰ কাৰণে আমি অতিকৈ আনন্দিত। আৰু মই নিজে লাহৰিঘাটৰ বিধায়ক হিচাপে গোটেই সমূহ জনসাধাৰণৰ পৰা মই চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে অতি সোনকালে প্ৰত্যেক মানুহৰ ঘৰৰ পৰাই বিশুদ্ধ খোৱাপানী যাতে যোগান দিয়ে। আৰু এতিয়ালৈকে কেইখন নতুনকৈ লাহৰিঘাটত কেইখন এতিয়া আছে? এতিয়ালৈকে আপোনাৰ মই তিনিখনমান উদ্বোধন কৰিলোঁ। এইটো আমাৰ চৰকাৰৰ ফালৰ পৰা চতুৰ্থখন হ'ব আৰু মই আশা কৰিছোঁ 2024 চনৰ ভিতৰত যাতে ঘৰৰ আমাৰ লাহৰিঘাটৰ প্ৰত্যেক ঘৰে ঘৰে আপোনাৰ বিশুদ্ধ খোৱাপানীৰ যোগান পায়। আঁচনিখনে মই বৰ্তমান সময়ত এই আঁচনিখনৰ জৰিয়তে কিমান ঘৰ, কিমান হিতাধিকাৰী সামৰি লোৱা হ'ব? বৰ্তমান আমি এই তাপতলা পানী যোগান আঁচনিৰ পৰা 540 ঘৰ হিতাধিকাৰীকে আমি সামৰি ল'ম। ইয়াৰে আমাৰ তিনিটা চুবুৰী আছে বৰ্তমান আমাৰ তাপতলা গাঁৱৰ অন্তৰ্গত। এটা হ'ল হাতীমৰীয়া তাপতলা, এটা হ'ল আপোনাৰ কি কাম আছে এইখন আমাৰ বানমুৰি। 2008 চনতে এই আঁচনিখন ৰূপায়ণ হৈছিল, তাৰপিছত কিন্তু এখন ভালুকৰ হাঙি নিচিনা হৈ পৰিছিল। আকৌ বৰ্তমান সময়ত আপোনালোকে আকৌ সেই সময়ত আমাৰ স্কীমটো চেংচন হৈছিল, ষ্টেট প্লেনৰ আণ্ডাৰত চেংচন হৈছিল। গভৰ্ণমেণ্টৰ ফালৰ পৰা আমি সেইখিনি যিজনে চেংচনৰ পইচাটো আমি সেইমতে হেৰি হোৱা নাছিলে, পোৱা নাছিলোঁ। কামখিনি আধাৰ হৈ ৰৈছিলে। এতিয়া জল জীৱন মিছনৰ অধীনত আমাৰ 2019 চনৰ পৰা কামখিনি আপোনাৰ আৰম্ভ কৰি সম্পূৰ্ণ কৰা হৈছে। এই আঁচনিখনৰ আগৰ আঁচনিতকৈ কি এডভান্টেজ থাকিল? এডভান্টেজ এইটোৱেই আছিলে, আগত ঘৰে ঘৰে দিয়া হেৰিটো নাছিলে। আগতে আমাৰ গাছ ৰাস্তাৰ কাষত 200 মিটাৰ ইণ্টাৰভেলত আমি এটা এটা পকাৰ পিলাৰ দিছিলোঁ, তাতে এটা প্লেটফৰ্ম বনাই ওচৰ চুবুৰীয়াই খোৱা কৰিছিলে। এতিয়া এই আঁচনিৰ জৰিয়তে আমি এতিয়া প্ৰতি ঘৰে ঘৰে খোৱা পানী আঁচনি দিয়াটো আমি এটা হেৰি পাইছোঁ, সুবিধা পাইছোঁ, বা ৰাইজে খোৱা পানীকণ পাইছে। আগতকৈ ৰাইজে সুবিধা বেছি লাভ কৰিছে নিশ্চিতভাৱে। মই সভানেত্ৰী আছে, সভানেত্ৰী কি জনাব, কেনেকুৱা লাগিছে, কি অনুভৱ হৈছে? ভালেই লাগিছে। আজি যিহেতুকে এই আঁচনিখন পানী যোগান আঁচনি আজি উন্মোচন কৰিব বা ৰাইজে বিশুদ্ধ খোৱা পানী পাব,